আৰু এয়া চাওক অতি আকৰ্ষণীয় আৰু অতি বিৰল মুহূৰ্ত যিধৰণে আগবাঢ়ি আহিছে আমি দেখুৱাইছোঁ প্ৰতিগৰাকী সদস্য তেনেধৰণে আগবাঢ়ি আহিছে আৰু ইয়াৰ পৰা আচলতে শোভাযাত্ৰাৰ বাবে ভাগৱত ভ্ৰমণ যাত্ৰা যিধৰণে আৰম্ভ হ'ব আৰু কিছু সময় মুহূৰ্তৰ পিছতেই এই যাত্ৰা আৰম্ভ হ'ব ইতিমধ্যে পদাধিকাৰ বাপগৰাকীয়ে নিজৰ শিৰত ভাগৱত ভাগ তুলি তেওঁ আগবাঢ়ি আহিছে আৰু এই যাত্ৰাত যিধৰণে বৰ্ণিল যাত্ৰা আৰু এই বৰ্ণিল শোভাযাত্ৰাত বিভিন্নজনে আচলতে অংশগ্ৰহণ কৰিব বিভিন্ন সাংস্কৃতিক গোটে অংশগ্ৰহণ কৰিব সেই দৃশ্য আমি দেখুৱাম Yeah.